নমস্কাৰ খবৰ লাইভৰ দিনটোৰ বিশেষ ভিন্ন প্ৰান্তৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই পৰিস্মিতা। আজি হিলাপাটনী ৰমেশ উদ্দিন আহমেদৰ পুথিভঁৰাল উদ্বোধন আৰু বঁটা বিতৰণ সভা, সেই উদ্দেশ্যে আগত ৰাখি হিলাপাটনী মধ্য ইংৰাজী বিদ্যালয় আৰু হিলাপাটনী প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত ৰাতিপুৱাৰ ভাগত পতাকা উত্তোলন কৰে কঁঠালমুৰি ঘাটৰ হাইস্কুলৰ অৱসৰপ্ৰাপ্ত শিক্ষকক। গজেন নাথে পতাকা উত্তোলনত সহায় কৰে হিলাপাটনী মধ্য ইংৰাজী বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি হানিফ আলীয়ে। হিলাপাটনী মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰুস্মত আলী আৰু তাত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব বিশিষ্ট সাংবাদিক হাইদৰ হুছেইন। হিলাপাটনী মধ্য ইংৰাজী বিদ্যালয়ৰ প্ৰধান শিক্ষক ৰুস্মত আলী আৰু তাত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব বিশিষ্ট সাংবাদিক হাইদৰ হুছেইন আৰু হিলাপাটনী গাঁৱৰে বিশিষ্ট লেখিকা ৰুমিছা বেগম উক্ত অনুষ্ঠানটোত উপস্থিত থাকে আৰু হলংবাৰী হিলাপাটনী আঞ্চলিক আমচুৰ সকলো কাৰ্যকৰ্তা উপস্থিত থাকে আৰু হিলাপাটনী গাঁৱৰ বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। এই অনুষ্ঠানটো এই অঞ্চলৰ এটা উজ্জ্বল ভৱিষ্যত ৰক্ষা কৰিব আৰু এনেকুৱা অনুষ্ঠানে সভ্য সমাজৰ সভ্যতাৰ এটা বিকাশমুখী হয় আৰু সংস্কৃতিৰ বাহক। ডেকা চামৰ কাৰণে এইটোৱেই হ'ব একমাত্ৰ এই অঞ্চলৰ মানে সভ্য সমাজৰ প্ৰতীক এই অঞ্চল। এই অঞ্চল পিছপৰা নহয়। আজি অতীজৰে পৰা আমি সৰুকালৰ পৰা শুনিছিলোঁ যে শিলাপাটনীত এখন প্ৰাথমিক বিদ্যালয় আছিল, তাৰপিছত এখন এম ই স্কুল হ'ল আৰু এই অঞ্চলৰ মানুহ অতি সৰল হ'ল আৰু তেওঁলোকে নিজে কৰ্মৰ জৰিয়তে জীয়াই থকাৰ চেষ্টা কৰে। এই অঞ্চলৰ এটা সংস্কৃতি আছে অতীজৰে পৰা, সেইকাৰণে মই অতি সুখী। তেজপুৰত আজি পুনৰ উদ্ধাৰ নকল সোণ। উল্লেখযোগ্য যে গোপন সূত্ৰৰ পমখেতি ৰঙিয়াৰ পৰা সোণ ক্ৰয় কৰিবলৈ অহা ব্যক্তিক লগ ধৰি বিশেষ পৰিকল্পনাৰে নকল সোণচক্ৰৰ পৰা দুটা নকল সোণৰ বিস্কুটৰ লগতে ন পাম কুৰুকানী গাঁৱৰ হাৰেজ আলীৰ পুত্ৰ ৰফিকুল ইছলামক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়, যদিও সোণ ক্ৰয় কৰিবলৈ অহা লোকসকলে আগতীয়াকৈ দিয়া 1.5 লাখ টকা উদ্ধাৰ কৰিব পৰা নাই যদিও তদন্ত অব্যাহত আছে বুলি জানিবলৈ দিয়ে। শোণিতপুৰ আৰক্ষীয়ে আপ্ৰাণ চেষ্টা কৰা স্বত্তেও কিয় সম্পূৰ্ণৰূপে উৎখাত হোৱা নাই নকল সোণৰ চক্ৰ? নকল সোণ ক্ৰয় কৰিবলৈ অহা সকলো অপৰাধী হিচাপে গণ্য কৰিব পাৰি নেকি? যি সময়ত চৰকাৰে সোণৰ গুণমান নিৰ্ণয় আৰু পৰীক্ষাৰ বিভিন্ন কৌশল অৱলম্বন কৰাৰ লগতে প্ৰচাৰ কৰিছে, সেই সময়ত এনেধৰণৰ সোণ ক্ৰয় কৰাটো কিমান যুক্তিসংগত? সোণৰ প্ৰতি অতি লোভতে সৰ্বস্ব হেৰুৱাই নেকি একাংশই? নকল সোণ চক্ৰক উৎখাত কৰাৰ বাবে শোণিতপুৰ আৰক্ষীয়ে চেষ্টা অব্যাহত ৰাখিছে। ভৱিষ্যতে সোণ চক্ৰক উৎখাত কৰাৰ ক্ষেত্ৰত শোণিতপুৰ আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। হয়, আজি মানে দিনত ইনফৰ্মেশ্যন এটা পাইছিলোঁ যে ৰঙিয়া ফালৰ পৰা পাৰ্টি এটাই নপামত মানে সোণৰ বিস্কুট কিনিবৰ কাৰণে আহি আছিলে আৰু এই চক্ৰটোতো আগৰ পৰাই চলি আছে। আমি এইটো কাৰণে অভিযান চলায়ো আছোঁ। তাৰপিছত ততালিকে আমি গৈ পেলাই পাৰ্টিটোক মানে লগ ধৰিলোঁ। ৰাস্তাতে লগ ধৰি পেলাই পিছত সোধপোছ কৰোঁতে গম পাওঁ যে অলৰেডি তেওঁলোকে 1.5 লাখ টকা মানে পাৰ্টিক মানে এই নপামৰ পাৰ্টিক দি দিলে সোণৰ বিস্কুট লৈ পেলাই। তাৰপাছত তেওঁলোকে তেতিয়া গম পালে যে এই পইচাটো মানে তেওঁলোকৰ পৰা 420 কৰি পেলাই বা এই তেখেতসকলক যে ডুপ্লিকেট সোণ দিলে তেতিয়াহে মানে তেওঁলোকে গম পালে আৰু। তাৰপিছত আমি এটা প্লেনিং এটা কৰিলোঁ। সেই প্লেনিং মতেদি মানে আমি গ'লোঁ নিজে পাৰ্টি হৈ পেলাই সেই কণ্টেক্ট নাম্বাৰত কণ্টেক্ট কৰি পেলাই এজনক হাতেলুতে ধৰিবৰ কাৰণে সক্ষম হ'লোঁ আৰু লগত দুপিচ মানে ডুপ্লিকেট গোল্ডো পোৱা গৈছিলে লগত। আচ্ছা, সেই পইচাটো মানে বৰ্তমানলৈকে ৰিকোভাৰী হোৱা নাই আৰু যোনজনক আটক কৰা হৈছে তেওঁ সোধপোছ কৰি থকা হৈছে আৰু অলৰেডি ৰেড মাৰাও হৈছে ঘৰবিলাকত আৰু ছাছপেক্টেড বহুত কেইজন আছে। তদন্তত গম পোৱা যাব কোন জড়িত আছিলে। অভিযান যেতিয়ালৈকে শেষ নহয় তেতিয়ালৈকেতো থাকিবই। মদ ভাং ড্ৰাগছৰ বিৰুদ্ধে জেহাদ ঘোষণা ময়ৰাবাৰী আৰক্ষীৰ। চোৰৰ 10 দিন গৰাকীৰ এদিন। ময়ৰাবাৰী আৰক্ষীয়ে খেদি খেদি ধৰিলে ইমান দিনে মদৰ হোম ডেলিভাৰী দিয়া এটা দুষ্ট চক্ৰক। সোমবাৰে সন্ধিয়া সঞ্জীৱ সাহা নামৰ এজন যুৱকক আটক কৰে ময়ৰাবাৰী আৰক্ষী বিষয়া সব্বিৰ আলীৰ নেতৃত্বত ওলোৱা এটা আৰক্ষীৰ দলে।
জানিব পৰা মতে বহুদিনৰ পৰা সঞ্জীৱ সাহা নামৰ যুৱকজনে নিজৰ মাতৃৰ সহযোগত ময়ৰাবাৰীত চলাই আহিছিল অবৈধ মদৰ বেহা। প্ৰত্যেক দিনাৰ দৰে আজিও মদৰ হোম ডেলিভাৰী দিব আহোঁতে ময়ৰাবাৰী ৰেল ষ্টেচনৰ ওচৰতে হাতেলোতে ধৰা পেলায় ময়ৰাবাৰী আৰক্ষীয়ে। গোপন তথ্যৰ ভিত্তিত ময়ৰাবাৰী আৰক্ষীয়ে সঞ্জীৱ সাহাক আটক কৰাৰ লগতে বুজন পৰিমাণৰ মদ আৰু এখন AS21K2546 নম্বৰৰ স্কুটিও জব্দ কৰে। জুৰিয়াৰ এখন বিদ্যালয়ত ভূত ওলাইছে। বিদ্যালয়খনত ভূতৰ আতংকই খেদি ফুৰিছে ছাত্ৰ ছাত্ৰী তথা অভিভাৱকক। ভূতৰ ভয়ত শ শ ছাত্ৰ ছাত্ৰীয়ে এৰিছে বিদ্যালয়। এক নং বাঘাটাপু চৰ নতুন নিম্ন প্ৰাথমিক বিদ্যালয়ত অঘটন। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকল হঠাৎ অচেতন হৈ পৰে। যোৱা 2-3 দিন ধৰি বিদ্যালয়খনত সংঘটিত হৈ আছে এনে এক আজব ঘটনা। স্থানীয় ৰাইজে ভূত ওলাইছে বুলি সন্দেহ। বিদ্যালয়খনত এক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। চিন্তিত অভিভাৱক আৰু সচেতন ৰাইজ। অচেতন হোৱা ছাত্ৰ ছাত্ৰীসকলক আঁৰি মাৰি চৰ প্ৰাথমিক বিদ্যালয়ৰ দল বিদ্যালয়খনত উপস্থিত হৈ চিকিৎসা সেৱা আৰম্ভ কৰিছে। তোমাৰ কি হৈছে? মূৰৰ বিষ। তোমাৰ কি? কেইজন? এই বিদ্যালয়খনৰ নাম কি? কি ক'ব, কি হৈছে কি বিদ্যালয়খনত? তাৰমানে এইটো ল'ৰা ছোৱালীক তাৰমানে কিবা এটা বেমাৰ, মূৰে বিষ, পেটে বিষ, কিবা দেহ দানৱ জিন কিবা বুলি সোমাইছে বুলি আমি তাৰমানে ভাবি আছোঁ। সেইকাৰণে তাৰমানে কেইদিন ধৰি হৈ আছে ঘটনা? তিনি চাৰিদিনমান ধৰি। প্ৰত্যেক দিনে ছাত্ৰ ছাত্ৰী এনেকুৱা হৈ আছে? হৈ আছে। কি হৈ কি কি হৈ পৰে? এই পেটে বিষ হৈ পৰে, এই মূৰে বিষ হৈ পৰে, এই ভৰিৰ বিষ হৈ পৰে, ঢলি পৰে, ঢলি পৰে, মাটিত বাগৰি পৰে, বাগৰি পৰে। আপোনালোকে আতংকিত হৈ আছে? সোণাপুৰৰ নাজিৰাঘাট টোল গেটত নিশা এখন গৰু ভৰ্তি ট্ৰাক জব্দ কৰা হয়। উল্লেখ্য যে বোকাখাটৰ পৰা 9 মাইল অভিমুখে আহি থকা AS01DD2168 নম্বৰৰ ট্ৰাকখন স্থানীয় লোকৰ সহযোগত আৰু সোণাপুৰ আৰক্ষীৰ তৎপৰতাত জব্দ কৰা হয়। ইতিমধ্যে আৰক্ষীয়ে ট্ৰাকখনৰ পৰা 24টাকৈ বলধ গৰু জব্দ কৰাৰ লগতে আটক কৰিছে ট্ৰাকখনৰ চালক আব্দুল মতলেব আৰু মুস্তাফা আহমেদ নামৰ এজন লোকক। শ্ৰীৰাম বন্দে মাতৰম ভাৰত মাতা কি জে। যোৱাকালি গোপন সূত্ৰ পম খেদি আমি সোণাপুৰ টোল গেটত বজংদলে পুলিচৰ সহযোগত এখন গৰু ভৰ্তি ট্ৰাক এখন চামগুৰিৰ পৰা আহিছে। চামগুৰি বহুত ভিতৰ অঞ্চলৰ পৰা আহিছে। চামগুৰি হৈ অসম হৈ মেঘালয় হৈ এখন বাংলাদেশত যোৱাৰ এটা প্লেনিং কৰিছিল। আমি বজংদলে গোপন সূত্ৰ পম খেদি এই গাড়ীখন আমি ধৰিলোঁ। ইয়াত 24টা গৰু আছে। লগতে যোৱা পৰহিদিনাখন এখন ডিআই ধৰিছোঁ, তাত 7টা গৰু আছে আৰু 2জনক আমি আটক কৰিবলৈ সক্ষম হৈছোঁ। সকলোতকৈ আশ্চৰ্যজনক কথা এইটো, আমি আচৰিত হৈছোঁ যে ইমানকেইখন থানা পাৰ হৈ, ইমানকেইখন জিলা পাৰ হৈ কেনেকৈ বাংলাদেশলৈ গৰু যায়। ইয়াত কোনোবা বৃহৎ ডাঙৰ লবি চক্ৰ জড়িত হৈ আছে নেকি? সমাজত ধৰ্মৰ ভেটি গঢ়ি অপায় অমংগল দূৰ কৰি শান্তিৰ পৰিৱেশ সৃষ্টি কৰিবলৈ হিন্দু ধৰ্মাৱলম্বী লোকসকলে পালন কৰে মহাশিৱৰাত্ৰি পূজা। এই উপলক্ষে কামৰূপ জিলাৰ বকু অঞ্চলৰ বিভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰিৰ পূজা। শিৱৰাত্ৰি মহোৎসৱৰ লগত সংগতি ৰাখি বকু ৰাজচক্ৰৰ অন্তৰ্গত খলিহা মাছপাৰাত আয়োজন কৰা হৈছে শিৱ মন্দিৰৰ বৃহৎ দ্বাৰ উদ্ঘাটন সমাৰোহ। খলিহা মাছপাৰাৰ শ্ৰী শ্ৰী বুঢ়াগোহাঁই ৰাইজ গৈৰহ আশ্ৰিত গয়া ৰাইজৰ উপাসনাৰ শক্তিপীঠ স্থান বুঢ়াগোহাঁই মন্দিৰৰ তোৰণ দান কৰে খলিহাৰ বিশিষ্ট সমাজকৰ্মী নিতাই চন্দ্ৰ দাস। উল্লেখ্য যে খলিহাৰ প্ৰয়াত সমাজকৰ্মী ৰজনী দাস আৰু প্ৰয়াত পদ্মিনী দাসৰ সোঁৱৰণত পুত্ৰদ্বয় আৰু নাতি নিতাই চন্দ্ৰ দাস, তৈলুক্য দাস আৰু উদ্দীপ্ত দাসে ৰাইজৰ বাবে দান কৰে তোৰণখন। ইফালে খলিহা মাছপাৰা ৰাইজৰ সহযোগত 2দিনীয়াকৈ আয়োজন কৰা হৈছে মহাশিৱৰাত্ৰি মহোৎসৱৰ অনুষ্ঠানত 2দিনেই মাংগলিক পৰ্বৰে পুৰুষ মহিলাৰ হৰিধ্বনিত মুখৰিত হয় মন্দিৰ প্ৰাংগণ। শ্ৰী শ্ৰী বুঢ়াগোহাঁই ৰাইজৰ হৈ আজি শিৱৰাত্ৰি উৎসৱ পালন কৰা হয় আৰু মোৰ সেই অনুষ্ঠানৰ হৈ ৰাইজৰ অনুষ্ঠানৰ হৈ মই এখন ৰাইজক তৰণ উপহাৰ দিয়া হৈছে। মোৰ পিতৃ শ্ৰী ৰজনীকান্ত দাস আৰু মাতৃ মোৰ শ্ৰী পদ্মিনী দাস নামত মই এখন তৰণ ৰাইজক অৰ্পণ কৰিছোঁ। ইয়াতে হয়তো বহুতো লোক উপহাৰ হ'ব পাৰে, তাৰ কাৰণে হৈছে ৰাইজে মোক উপহাৰ আছে আৰু মই ৰাইজক ধন্যবাদ জনালোঁ যে এইখিনি মোক সুবিধা দিয়াৰ কাৰণে মই অসমীয়া ৰাইজক মই ধন্যবাদ জনাইছোঁ। খবৰ লাইভৰ বিশেষ দিনটোৰ ভিন্ন প্ৰান্তৰ খবৰত আজিলৈ ইমানেই। ধন্যবাদ।